অস্থিৰ ৰাজনৈতিক পৰিস্থিতিৰ সুযোগ লৈ বাংলাদেশত আৰম্ভ হিন্দুৰ ওপৰত আক্ৰমণ জ্বলাই দিলে মন্দিৰ চাওক এই দৃশ্য মৌলবী বজাৰ থকা ইস্কন মন্দিৰ জ্বলাই দিলে মুছলমান প্ৰতিবাদকাৰীয়ে খবৰ অনুসৰি এটা কালী মন্দিৰতো অগ্নিসংযোগ কৰিছে কট্টৰপন্থী মুছলিম প্ৰতিবাদীয়ে আমি বাংলাদেশৰ আপোনালোকক পৰিৱেশ দেখুৱাইছো আৰু বাংলাদেশত আৰম্ভ হৈছে এটি হিন্দুৰ ওপৰত আক্ৰমণ অস্থিৰ ৰাজনৈতিক পৰিস্থিতিৰ সুযোগ লৈ বাংলাদেশত আৰম্ভ হৈছে হিন্দুৰ ওপৰত আক্ৰমণ জ্বলাই দিলে মন্দিৰ আমি এই দৃশ্য দেখুৱাইছো আপোনালোকক চাওক এই দৃশ্য মৌলবী বজাৰত থকা ইস্কন মন্দিৰ জ্বলাই দিলে মুছলমান প্ৰতিবাদকাৰীয়ে খবৰ অনুসৰি এটা কালী মন্দিৰতো অগ্নিসংযোগ কৰিছে কট্টৰপন্থী মুছলিম প্ৰতিবাদীয়ে পুনৰ উৎকোচ লৈ হাত দাঙিলে লাটমণ্ডলে 10,000 টকা উৎকোচ লৈ হাতে লোতে গ্ৰেপ্তাৰ হ'ল কলাইগাঁও ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ লাটমণ্ডল বহিৰা মণ্ডল আৰু দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ অভিযানত গ্ৰেপ্তাৰ কাৰ্যালয়ৰ গাড়ী চালক ধ্ৰুৱনাথক মাতৃৰ নামচাৰীৰ নামত এজন লোকৰ গাড়ী চালকৰ জৰিয়তে উৎকোচ লৈছিল লাটমণ্ডলে এক ব্ৰেকিং নিউজ পৰীক্ষাৰ নামত মৰিগাঁৱৰ এখন মহাবিদ্যালয়ত নকলৰ অবাধ বেহা মৰিগাঁৱৰ ঘনকান্ত বৰুৱা মহাবিদ্যালয়ত মোবাইল ফোন নকল কিতাপ মেলি পৰীক্ষা লিখিছে পৰীক্ষাৰ্থীয়ে কৃষ্ণকান্ত সন্দিকৰ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ অধীনত স্নাতকোত্তৰ প্ৰথম সাম্বাহিকৰ পৰীক্ষাত এই নকলৰ বেহা চাওক এই দৃশ্য চিচিটিভিত বন্দী নকল বন্দী হৈছে আৰু পৰীক্ষকে শিক্ষাৰ্থীক নকল যোগান ধৰাৰ দৃশ্য কলেজখনৰে সহকাৰী অধ্যাপক মুছাফিৰ হুছেইনৰ বিৰুদ্ধে নকল যোগান ধৰাৰ অভিযোগ উত্থাপিত হৈছে আন এক ব্ৰেকিং নিউজ দৰঙৰ ডুনিত খাদ্যত বিষক্ৰিয়া মা প্ৰসাদ খাই অসুস্থ হৈ পৰিছে শিশুসহ প্ৰায় 25 জন লোক অসুস্থ লোকসকলক ডুনি মহাত্মা আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰা হয় বেজেৰাৰ এজন লোকৰ গৃহপ্ৰৱেশৰ মা প্ৰসাদ খাই অসুস্থ হৈ পৰিছে আটাইকেইজন মানে কি ৰবিবাৰে গধূলি আমাৰ মামী হাতে সিহঁতৰ মাকৰ ঘৰত কলোৱা খাব গৈছিলে কলোৱা খাব যাই ঘূৰি আহোঁতে তাৰ পৰা আহিছিলোঁ প্ৰসাদ আনিছিলে প্ৰসাদ আনি আমাক অলপ দি গৈছিলে সেই প্ৰসাদখিনি আমি আমাৰ পৰিয়ালৰ 3 জন আৰু ওচৰৰ পৰিয়ালৰ 2 জনে খাইছিলে খাই গোটেইকেইজনে হাগা বমি এনেকুৱা হৈছে আৰু মানে আমাৰ পৰিয়ালত 3 জন ওচৰৰ 2 জন 5 জন আৰু মামা হাতৰ গোটেইখিনি ভিতৰত হৈছে বোলে আৰু এফালে কামৰূপৰ বেজেৰাটো খাদ্যত বিষক্ৰিয়া হৈ অৰ্ধ শতাধিক লোক আক্ৰান্ত এটা পৰিয়ালৰ মাংগলিক অনুষ্ঠানৰ খাদ্য গ্ৰহণৰ পাছতে অসুস্থ হৈ পৰিছে শিশু মহিলাকে ধৰি 50 জনৰো অধিক লোক আক্ৰান্তসকলৰ ভিতৰত 2টি শিশুকে ধৰি 5 জনক জিএমচিএইচত ভৰ্তি কৰা হয় পৰৱৰ্তী খবৰ ন্যায় বিচাৰি গুৱাহাটীত মাতৃকন্যা হাতত প্লেকাৰ্ড লৈ মুখ্যমন্ত্ৰী আৰক্ষী সঞ্চালক প্ৰধানৰ সহায়ৰ আহ্বান ভেৰনীয়া গুণ্ডাৰ আক্ৰমণত গৃহহীন চিপাজাৰৰ গোপালপুৰ দৈৱকীনাথ আৰু তেওঁৰ কন্যাই গুৱাহাটীত আহি মুখ্যমন্ত্ৰীৰ পৰা বিচাৰিছে সহায় দালালৰ পৰা ধন লৈ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ চিপাজাৰ থানাৰ অচিৰ বিৰুদ্ধে যোৱা 14 জুলাইত নিজ গৃহতে আক্ৰমণৰ বলি হৈছিল পৰিয়ালটো গোপালপুৰৰে ভৱেশ নাথ নামৰ লোকজনৰ 10-12 জনীয়া গুণ্ডা বাহিনীয়ে পৰিয়ালটোক আক্ৰমণৰ অভিযোগ দুবাৰকৈ থানাত এজাহাৰ দাখিলৰ পাছতো চিপাজাৰ আৰক্ষীয়ে ব্যৱস্থা নোলোৱাত বিচাৰিছে এতিয়া মুখ্যমন্ত্ৰী ডিজিপিৰ সহায় কেইজনমান ভেৰনীয়া গুণ্ডাৰে তেওঁ ঘৰ বাৰী ভাঙি আৰু এই বাইদেউক লগতে ছোৱালীগৰাকীক মাৰপিট কৰিছে আৰু মাৰপিট কৰি ঘৰ ভাঙি পানীত পেলাই দিছে ৰাতিপুৱা 9 বজাত মোৰ ঘৰৰ চৌহদৰ বেৰ অংশত সোমাই গোটেই লণ্ড বন্ধ কৰি কাটি চিঙি গুণ্ডা মাৰ মাৰি দিলে আজোৰ কৰি কামো কৰিছোঁ যে
বিজেপি ডাঙরিয়া সন্মানীয় বিজেপি ডাঙরিয়াকো মানে মোক ন্যায় লাগে, মই ন্যায় বিচারিছো তেওঁলোকৰ পৰাও, মই নহলে কেনেকে চলিম? দুখীয়া মানুহৰ কাৰণে ন্যায় নাই নেকি? মইতো চলিব লাগিব, মই কেনেকে খাম? ছোৱালী স্কুলত যাব পৰা নাই।